বকুলেঘাটত বনরে হাতির আক্রমণত দম্পতি নিহত টিকলংসর কেহাই কিয়াব গাঁও নিবাসী সার্বুহা মিলিয়ার তেওঁ পত্নী হাতির আক্রমণত মৃত্যুমুখত পৰিছে। সমীপ পাহাৰত থকা জুমতলিত বাস কৰিছিল দম্পতিয়ে। নিশা এটা বনরী হাতিয়ে ঘর তাণ্ডব চলাই ভঁৰালৰ হাঁচতীয়া ধান খাই ক্ষান্ত নাথাকি দম্পতিহালৰ জুমতলিত থকা আবাসগৃহ লণ্ডভণ্ড কৰি দম্পতিহালৰ গচকী হত্যা কৰে। পিছত বন বিভাগ আৰু আৰক্ষীৰ লোক উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰে।